ওয়েলকাম টু মাই ইউটিউব চেনেল পিকে ক্ৰিয়েশ্যনছ। আশা কৰোঁ সকলোৱে ভালে আছে। তো বন্ধুসকল, আজি মই এটা বস্তু আনবক্সিং কৰিম, আনবক্সিং আৰু ফ্লিপকাৰ্টৰ পৰা বস্তু এটা অৰ্ডাৰ দিছিলোঁ। তো অৰ্ডাৰটোৰ কি আহিল চাম, ময়ো এতিয়ালৈ চোৱা নাই। তো মই কৈয়ে দিওঁ, এখন বেকড্ৰপ অৰ্ডাৰ দিছিলোঁ। তো কি এই বেকড্ৰপ খাই নে পিন্ধে নে কি কৰে নে গাই চাই উৰি লয় নে কি, আৰু কি হয় বস্তুটো জানিবলৈ ভিডিঅ'টো শেষলৈ চাই থাকক। তো ইয়াৰ দাম কিমানমান হ'ব, কি হ'ব, সকলো কথা কৈ আছোঁ, ভিডিঅ'টো শেষলৈ চাই থাকক। এই ফ্লিপকাৰ্ট তো এইটো আলমিৰাৰ ওপৰত থোৱা আছে ফ্লিপকাৰ্টৰ মাল। তো কি আছে ভিতৰত চাম আমি। ছাল বাকলি গুচাই বিচনাত থনে টেবুলতে এতিয়া ইয়াক আনবক্সিং কৰিম, ছাল বাকলি গুচাই ল'ম, ভিতৰত কি আছে চাম। তো কি আছে ময়ো গম নাপাওঁ, অৰ্ডাৰ দিয়া মতেতো এখন বেকড্ৰপ থাকিব লাগে সেউজীয়া কালাৰ। তো অলপমান টিভি চাউণ্ড ওলাই আছে, এইটো ইগন'ৰ কৰি চলিলেই হ'ল। তো ভিতৰত কি আছে চাম, বাকলি গুচাই আছোঁ। তো শেষলৈ চাই থাকক ভিডিঅ'টো, কি আছে জানিবলৈ আৰু ইয়াক কেনেদৰে ব্যৱহাৰ কৰে সকলো কম। চাই থাকক। খুল যা চিম খুল গয়া। তো এতিয়া এইটো পেকেট থলোঁ। এইটো আৰু এটা মোনা আছে, মোনাখনত ভৰোৱা আছে। তো চেইন থকা মোনা, বাপৰে। তো চেইনডাল খুলি লৈ আমি চাম কি আছে। তো এইখন মই ফ্লিপকাৰ্টৰ পৰা আনিছোঁ, বেছি দাম নহয়। তো কিমান দাম, কি কৰে, কেনেদৰে ইউজ কৰে, তো মই ক'লৈ কম। তো ভিডিঅ'টো শেষলৈ চাই থাকক। এইটো কি মাল, কি কৰে, খাই নে পিন্ধে নে কি। তো এইখন নাখায়। তো এইখন ভিডিঅ' বনাওঁতে পিছফালে বেকগ্ৰাউণ্ড কৰি ওলমাই লোৱা হয়, আমি যেনেদৰে পৰ্দা ওলমাই দিওঁ খিৰিকীত, দৰ্জাত। তো এইখনৰ চাইজ হৈছে 8 ফুট বহল আৰু 12 ফুট দীঘল চাইজৰ এখন সেউজীয়া ৰঙৰ কাপোৰ। সেইবাবে ইয়াক কোৱা হয় গ্ৰীণ স্ক্ৰীণ বা ক্ৰোমা কি বা বেকগ্ৰাউণ্ড, গ্ৰীণ স্ক্ৰীণ বেকগ্ৰাউণ্ড বা বেকড্ৰপ, গ্ৰীণ স্ক্ৰীণ বেকড্ৰপ। তো এইখনেই হৈছে সেইখন কাপোৰটো। কি এইখন কাপোৰ কি কেনেদৰে কাম কৰে কৈ আছোঁ, আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। উইথ এক্সাম্পলটো আপোনালোকক দেখুৱাই দিম কেনেদৰে কি কৰে। তো কেনেদৰে ইউজ কৰিব লাগে, ভিডিঅ'টো শেষলৈ চাই থাকক, নহ'লে বুজি নাপাব। তো আনবক্সিং কৰি মই আহি গ'লোঁ আকৌ আপোনালোকৰ মাজলৈ। তো আনবক্সিঙত আপোনালোকে দেখিলেই পেকেটটোৰ মাজৰ পৰা, ফ্লিপকাৰ্টৰ পেকেটৰ পৰা উলিয়াই আনিছিলোঁ মই এখন সেউজীয়া কাপোৰ। তো সেউজীয়া কাপোৰখন হৈছে সেইখন সেউজীয়া কাপোৰ। তো এইখন সেউজীয়া কাপোৰ মই ইয়াত লগাম, কি বুজিছেনে। এতিয়া মই ভিডিঅ'টো যিটো কৰি আছোঁ, আপোনালোকৰ সন্মুখত আগত ভিডিঅ' কৰি আছোঁ। তো এই ভিডিঅ'টো কৰোঁতে মই এইখন পিছফালে আঁৰি লৈছোঁ। এইখন বিচনা চাদৰ এনেই কি গম নাপাওঁ, আৰু মুঠতে আমাৰ ঘৰটোৰ যি বেকগ্ৰাউণ্ড, সেই বেকগ্ৰাউণ্ডটো হয়তো বেয়া নহয়, যিটো ভিউ হ'ব, সেই ভিউটো আপোনালোকে দেখিলে হয়তো ভিডিঅ'টো নাচাব বা চাবলৈ ইচ্ছা নকৰে। ক'ত কি ভিডিঅ' বনাইছে এইবিলাক, পিছফালে ক'ত কি বেকগ্ৰাউণ্ডত ক'ত কি আছে, তেনেকৈ ক'ব। তো সেই জঞ্জালবোৰ মাৰিবৰ কাৰণে সেইবিলাক ভিউ দেখুৱাব নোৱাৰোঁ। তো এনেদৰে এখন বিচনা চাদৰ ওলমাই ল'লেও দিগদাৰ। তো আপোনালোকেও কয় এইবিলাক ক'ত কি আঁৰি লৈছে পিছফালে, তো ভিডিঅ'বিলাক নাচাব বা আপোনালোকে বেয়া পায়। তো সেইবাবে মই চেঞ্জেছ কৰিব বিচাৰিছোঁ। তো এইখনৰ কাম কি চাই থাকক, মই দেখুৱাই আছোঁ, নিজে বুজি পাব এইখনৰ কাম কি। তো এইখনেই হৈছে সেইখন সেউজীয়া ৰঙৰ গ্ৰীণ কালাৰৰ বেকড্ৰপ বা বেকগ্ৰাউণ্ড বা ক্ৰোমা কি। এই যিখন আছে সেউজীয়া কালাৰৰ যিবিলাক বেকগ্ৰাউণ্ড থাকে, সেইবিলাক বেকগ্ৰাউণ্ডক ক্ৰোমা কি বুলিও কোৱা হয়। তো এইখনেই হৈছে সেইখন ক্ৰোমা কি গ্ৰীণ স্ক্ৰীণ বেকড্ৰপ। তো যি বুলি কয় আপোনালোকে কৈ থাকক, আৰু আপত্তি নাই। তো এইখনে কি কাম কৰে, তো এই যিটো কালাৰ আছে সেউজীয়া কালাৰ, তো এতিয়া মই ইয়াতে আছোঁ, ধৰক ইয়াতে আছোঁ, মই পিছফালে লণ্ডনৰ বেকগ্ৰাউণ্ড লগাওঁ, গুৱাহাটীৰ বেকগ্ৰাউণ্ড লগাওঁ, মই ঘৰৰ পিছৰৰ পুখুৰীটোৰ বেকগ্ৰাউণ্ড লগাওঁ, বাঁহতলৰ বেকগ্ৰাউণ্ড লগাওঁ, যিহৰ বেকগ্ৰাউণ্ড লগাওঁ, সেই বেকগ্ৰাউণ্ড লগাব পাৰিম। তো মোৰ যি ভাল লাগে, সেই লগালে নহ'ব নহয়। তো আপোনালোকৰ ভাল লাগিব। তো সকলোৰে এটা মিলামিচিত থাকি যিটো বেকগ্ৰাউণ্ড হ'ব, সেই বেকগ্ৰাউণ্ড এটা লগালে ভাল হয়। তো সেই বেকগ্ৰাউণ্ড এটা লগাব পাৰি ইয়াতে। তো এইটোৱে হৈছে সেইটো কাৰণ গ্ৰীণ স্ক্ৰীণ লগোৱাৰ। তো যদি বিশ্বাস হোৱা নাই, মই দেখুৱাই আছোঁ। কাৰণ এই কোৱাৰ আগতে এইখন যি ইউজ কৰি আছোঁ মই, এই ইউজ কৰাৰ পদ্ধতিটো মোৰ এতিয়াও হোৱাই নাই, যিহেতু মোৰ লাইটিং ব্যৱস্থাটো অলপমান দুৰ্বল হৈ আছে। তো
ছাবস্ক্ৰাইব কৰি দিয়ক চেনেলটো যাতে মই লাইটিং ব্যৱস্থাটো অলপ ভাল কৰিব পাৰোঁ তো লাইটিং ব্যৱস্থা মানে কি অলপ ছাঁ পৰি আছে এই গ্ৰীণ স্ক্ৰীণখনত পৰ্দাখনত দেখিছেনে তো পৰ্দাখনত যেতিয়া ছাঁ পৰি থাকিব মোৰ মানে যিটো পিকচাৰ হ'ব এই পিকচাৰটো এইফালটো ঠিক ক্লিয়াৰ আহিব কিন্তু এইফালটো ক্লিয়াৰ নাহিব তো আৰু এটা ডাঙৰ কথা তো এইটো হৈছে মেইন বস্তু তো যদি পিছফালে গ্ৰীণ স্ক্ৰীণ আছে আগফালে আপুনি এক্টিং কৰি আছে মানে ভিডিঅ' বনাই আছে আৰু তো ভিডিঅ' বনাই থকা সময়ত আপুনি যাতে কোনো ধৰণৰ এই গ্ৰীণ কালাৰৰ যাতে স্পটিং হওক চোলা আৰু যাতে কোনো ধৰণৰ গ্ৰীণ কালাৰৰ পিন্ধন উৰণ নকৰে কাৰণ যদি আপোনাৰ ইয়াতে ধৰক এটা এই স্কুৱেৰটোত মোৰ ধৰি লওক গ্ৰীণ কালাৰ আছে তো এই স্কুৱেৰটোত মোৰ ফুটা হৈ যাব তো মানে যেতিয়া আপুনি ক্ৰমা কীত যায় আৰু এইখিনি ডিলিট কৰি দিব আউট কৰি দিব গ্ৰীণ কালাৰটো তো ইয়াতো গ্ৰীণ কালাৰটো নোহোৱা হৈ যাব এইটো গুৰুত্ব দি ৰাখিব আৰু লগতে এইটো মই মানে যি গ্ৰীণ স্ক্ৰীণখনৰ সন্মুখত আছোঁ তো প্ৰায় অলপ আগত থাকিব লাগে যাতে গ্ৰীণ স্ক্ৰীণখনত মোৰ যিটো ছাঁ সেই ছাঁটো পৰিব নালাগে আৰু গ্ৰীণ স্ক্ৰীণৰ পৰা যিটো লাইটৰ ৰিফ্লেকশ্যন হৈ আছে সেই ৰিফ্লেকশ্যনটো যাতে মোৰ চেহেৰাটোত নপৰে নহ'লে ইফেক্টটো বেয়া হৈ যায় তো সেইটোৱে হৈছে গ্ৰীণ স্ক্ৰীণ ইউজ কৰাৰ কিছুমান কাৰণ তো মই সিমান এটা নাজানো বাৰু এইটো প্ৰথম চেষ্টাই তো চাওঁ বাৰু কেনে হয় মোৰ এই চেষ্টাটো পিছফালে এই ছাটোৰ কাৰণে কিবা অসুবিধা হয় নে এনেকৈ কিবা অলপমান লণ্ডন চণ্ডনৰ দৰে কিবা বেকড্ৰপ লগাব পাৰি চাওঁ আহক তো ৰেডি 3 2 1 go চোৱা নাই আৰু একবাৰ ট্ৰাই কৰোঁ 3 2 1 বুম তো দেখিলে পিছফালৰ মই এই যিটো বেকগ্ৰাউণ্ড আছে সেই বেকগ্ৰাউণ্ডটো মানে পিছফালৰ যিটো বেকগ্ৰাউণ্ড আছে সেইটো মই কৰি দিলোঁ ডিলিট আৰু মোৰ যি এই বেকগ্ৰাউণ্ডখন লগালোঁ পিছফালে ৱালৰ তো এইবিলাক বেকগ্ৰাউণ্ড আপোনাৰ ইচ্ছামতে লগাব পাৰে তো যিসকল ইউটিউবাৰ বা ইউটিউব চেনেল খুলিছে তেওঁলোকে যদি ধৰক মোৰ নিচিনা কিবা এটা সুবিধা নহয় আৰু ষ্টুডিঅ'টো নিজৰ ইউটিউব ষ্টুডিঅ'টো ইউটিউব ভিডিঅ' বনোৱাৰ বাবে তো গ্ৰীণ স্ক্ৰীণ এখন আনি লওক আৰু এনেদৰে বনাই থাকক আৰু ভালদৰে হোৱা নাই লাইটিং ছেটআপটো কৰিম বাৰু কৰি মই গ্ৰীণ স্ক্ৰীণৰ ভিডিঅ' বনাই যিবিলাক পিছফালৰ বেকগ্ৰাউণ্ড হয় বেকগ্ৰাউণ্ডবিলাক চেঞ্জ কৰি দি থাকিম আপোনালোকে ভিডিঅ'ত দেখাই পাব তো লাইটিং ছেটআপটো অলপ কমি আছে ডাউন হৈ আছে ল' কোৱালিটি প'ৰ কোৱালিটি হৈ আছে তো আজিলৈ ভিডিঅ'টো ইমানেই তো কি গ্ৰীণ স্ক্ৰীণ কি খোৱা বস্তু নে কি গম পালে তো ৰ'ব লাষ্টত মই কৈ দিম বুলি কৈছিলোঁ এইখনৰ দাম কিমান তো এইখন মই ফ্লিপকাৰ্টৰ পৰা আনিছোঁ এইখনৰ দাম হৈছে 389 ৰুপিজ অনলি হয় বন্ধুসকল এইখনৰ দাম ইমানেই কিন্তু ইয়াত মোৰ কোনো ডেলিভাৰী চাৰ্জ লোৱা নাই আপোনালোকৰ হয়তো লোকেশ্যন অনুসৰি ল'ব পাৰে বা কিবা অফাৰ চফাৰ নাথাকিব পাৰে সেই দিনটোত তো মোৰ ভাগ্যত আছিল ডেলিভাৰী চাৰ্জ নোলোৱা তো পাই গ'লোঁ তো যদি ভিডিঅ' ভাল লাগিলে লাইক কৰিব লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিয়ক আৰু যাতে এনেধৰণৰ সকলোৰে সুবিধা হয় আৰু তো লাইটিং ছেটআপটো যাতে বঢ়াব পাৰোঁ যাওক কি কৰি থাকে তলত ছাবস্ক্ৰাইব বটন আছে ছাবস্ক্ৰাইবটো কৰি দিয়ক আৰু নে কি যাওক কৰি দিয়ক তো তাড়াতাড়ি যাই চেনেলটো ছাবস্ক্ৰাইব মাৰক লাইটিং ছেটআপটো এতিয়া বঢ়াব লাগে না অলপমান ছাবস্ক্ৰাইব কৰক আৰু সোনকালে চেনেলটো গ্ৰ' হয় আৰু মোৰ ছেকেণ্ড চেনেল হিন্দী যিটো চেনেল আছে পিকে টেক বুলি সেইটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব যদি ভাল লাগে তলত ডেছক্ৰিপশ্যনত লিংকটো দি আছে যাওক আৰু তাড়াতাড়ি ছাবস্ক্ৰাইব